আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম টি ডি চি ছিক্স চেমিষ্টাৰ অনলাইন এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ বাবে যিখন ৰেডিঅ' চিলেবাছ আছে সেই ৰেডিঅ' চিলেবাছৰ ওপৰত লগতে কিছু ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰৰৰ ওপৰতো কাৰণ গুৱাহাটী ইউনিভাৰ্চিটিয়ে ইতিমধ্যে টি ডি চি ছিক্স ছেমিষ্টাৰৰ ৰেডিঅ' চিলেবাছ তথা এছ অ' পিৰ ওপৰত ন'টিফিকেশ্যন এখন জাৰি কৰিছে তাৰ ওপৰত চমুকৈ ভিডিঅ'টোত আলোচনা কৰিম গতিকে আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈ থাকোঁ গতিকে এতিয়া হওকচোন আজি আমি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক আপোনালোকে ডিছপ্লেট ইতিমধ্যে দেখিয়ে আছে যে এইটো হৈছে গুৱাহাটী ইউনিভাৰ্ছিটিৰ অফিচিয়েল ৱেবছাইট ইয়াত আপোনালোকে যদি লেটেষ্ট নটিফিকেশ্যনত আহে তেতিয়াও পাব কিন্তু আমি লেটেষ্ট ন'টিফিকেশ্যনত নাযাওঁ কাৰণ লেটেষ্ট ন'টিফিকেশ্যনত যদি গৈ কিনে আমি যিটো পি ডি এফ ফাইল আছে পি ডি এফ ফাইলটো ডাউনলোড কৰোঁ ডাউনলোড কৰি লৈ যদিহে আমি চাওঁ তেতিয়াহ'লে অন্য এটা লিংকত যাব লাগে গতিকে আমি তাৰ বাবে কি কৰিম ন'টিফিকেশ্যন ফৰ কলেজেছত যাম ন'টিফিকেশ্যন ফৰ কলেজত অহাৰ পিছত এক্সামিনেশ্যন ন'টিফিকেশ্যনত আহিলোঁ অহাৰ পিছত ইয়াত চাওক আপোনালোকৰ ডি আই এছ এ ৰিডিউচ ছিক্সটি পাৰ্চেণ্ট চিলেবাছ ফৰ বি এ বি এছ চি বি কম ছিক্স ছেমিষ্টাৰ এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ওৱান এণ্ড এছ অ' পি ফৰ কণ্ডাক্টিং প্ৰেক্টিকেল ক্লাছেছ ইয়াৰ ওপৰত আমি আলোচনা কৰিম তাৰ পিছত এটা ভিডিঅ' বনাম যাত আলোচনা কৰিম ফাৰ্ষ্ট ছেমিষ্টাৰ ছিক্স ছেমিষ্টাৰ আৰু থাৰ্ড ছেমিষ্টাৰৰ পৰীক্ষাৰ লগতে বিভিন্ন বিষয়ৰ ওপৰত গুৱাহাটী ইউনিভাৰ্চিটি কি জাননী দিছে তাৰ ওপৰত গতিকে ইউটিউব চেনেলটোৰ যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাই কৰি ল'ব কিন্তু আমি এতিয়া মূল বিষয়টোলৈকে যাওঁ ইয়াত আমি জাষ্ট ক্লিক কৰিম ক্লিক কৰাৰ পিছত নতুন এটা পে'জ ক'ল খাব এতিয়া ইয়াত দিয়াই আছে চাওক ৰিডিঅ' ছিক্সটি পাৰ্চেণ্ট চিলেবাছ ফৰ বি এ বিছ চি বি কম ছিক্স ছেমিষ্টাৰ একজামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি এণ্ড এছ অ' পি ফৰ কণ্ডাক্টিং প্ৰেক্টিকেল ক্লাছেছ গতিকে ইয়াৰ ওপৰত আমি আলোচনা কৰিম এতিয়া চাওক আপোনালোকে যেতিয়া এইটো ৱেব পেজলৈকে আহিব ইয়াত চাওক বিভিন্ন বিষয়সমূহ দিয়াই আছে ইয়াত চাওক ফিজ ফিজিক্স আছে ফিজি ফিল'চফি আছে হোম চাইন্স আছে কেমেষ্ট্ৰী আছে ইংলিছ আছে সকলোবিলাক বিষয় ইয়াত দিয়াই আছে আপোনালোকৰ যিটো বিষয় হয় সেই বিষয়টোত আপুনি জাষ্ট ক্লিক কৰিব লাগিব উদাহৰণস্বৰূপে মই ইয়াত জিঅগ্ৰাফিত ক্লিক কৰিম এতিয়া এইটো লুডিং হোৱা নাই লুডিং হ'ব লাগিব তাৰ বাবে মই অলপ ভিডিঅ'টো ইয়াত পষ্ট কৰিম এতিয়া চাওক এইটো হৈছে আপোনালোকৰ জিঅ'গ্ৰাফীৰ কলম এইটো গোটেইকেইটা ইয়াত আপোনালোকে জিঅগ্ৰাফী আছে ঠিক সেইদৰে আপোনালোকে আপোনালোকৰ যিটো বিষয় আছে বিষয়টো ইয়াত বাছি ল'ব লাগিব গতিকে এইটো জিঅগ্ৰাফী গতিকে ইয়াত মই ইয়াত ক্লিক কৰিম ইয়াত ক্লিক কৰিলে এইখন মোৰ কি হ'ব ডাউনলোড হ'ব ঠিক আছে তাৰপিছত যদি মই এইটো ফাইল ডাউনলোড কৰিব বিচাৰোঁ তেতিয়াহ'লে ইয়াত ক্লিক কৰিম তাৰপিছত আপোনালোকৰ ইয়াত ক্লিক কৰিম তাৰপিছত ইয়াত ক্লিক কৰিম আপোনালোকৰ যিটো হয় সেইটো আপোনালোকে ক্লিক কৰিব লাগিব এতিয়া মই গোটেইকেইটা ফাইল ইয়াত ডাউনলোড কৰি ল'ম ডাউনলোড কৰি লৈ ইয়াত মই চাম যে কি বিষয় ইয়াত চেঞ্জ হৈছে এতিয়া মই গোটেইকেইটা বিষয়ৰ যিটো পি ডি এফ ফাইল আছে পি ডি এফ ফাইলটো ইয়াত আপোনালোকে দেখিব পাৰিব এতিয়া চাওক আপোনালোকে যে আপোনালোকৰ যেতিয়া পি ডি এফ ফাইলটো ডাউনলোড কৰিব চিলেবাছত তেতিয়া এনেকৈ আপোনালোকে পাব যে এটা হাইলাইট হৈ আছে আৰু এটা এনেকৈ কটাৰ দৰে কৰি আছে গতিকে যোনবিলাকেইটা হাইলাইট আছে সেইকেইটা বিষয় আপোনালোকৰ পৰীক্ষাত আহিব যোনকেইটা এনেকৈ কাটি দিয়াই আছে সেইকেইটা বিষয় আপোনালোকৰ পৰীক্ষাত নাহে এইবাৰ ঠিক একেদৰে আপোনালোকৰ প্ৰেক্টিকেল যিখন পেপাৰ আছে পেপাৰখনতো আপোনালোকৰ এনেকৈ থাকিব যোনকেইটা বিষয় আহে সেইকেইটা হাইলাইট হৈ থাকিব যোনকেইটা নাহে সেইকেইটা আপোনালোকৰ কটাই থাকিব একে আপোনালোকৰ যি প্ৰেক্টিকেল এক্সামিনেশ্যন আছে প্ৰেক্টিকেল এক্সামিনেশ্যন কেনেকৈ অনুষ্ঠিত কৰা হ'ব তাৰ উপৰি ইতিমধ্যে গুৱাহাটী ইউনিভাৰ্চিটিয়ে ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ দিছে এতিয়া মই এই ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰৰ ওপৰত আলোচনা কৰিব বিচাৰিছোঁ এবাৰ এতিয়া চাওক যিয়ে ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ আছে প্ৰত্যেকটো বিষয়ে অলপ বেলেগ বেলেগ হ'ব পাৰে প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰে যিকোনো হওক মৰলেজ প্ৰায় একেই হ'ব গতিকে ইয়াত চাওক প্ৰথমতে দিয়া আছে জাষ্ট ডিপাৰ্টমেণ্ট অফ জিঅ'গ্ৰাফী এজ পাৰ ডিচিজন অফ গুৱাহাটী ইউনিভাৰ্চিটি অথৰ অথৰিটিছ হেজ ডিচাইডেড টু হ'ল বি এ বি এছ চি ছিক্স ছেমিষ্টাৰ প্ৰেক্টিকেল একজামিনেশ্যন ইন জিঅগ্ৰাফিনী অনলাইন মোড অৰ্থাৎ যি প্ৰেক্টিকেল এক্সামিনেশ্যন আছে জিঅগ্ৰাফী ডিপাৰ্টমেণ্টৰ সেইটো পৰীক্ষা আপোনালোকে অনলাইন মোডত অনুষ্ঠিত কৰিব গৈছে এতিয়া চাওক সকলোবিলাক ডিপাৰ্টমেণ্টে আপোনালোকে যি প্ৰেক্টিকেল এক্সামিনেশ্যন আছে সেইটো মোৰল এছ অনলাইনতে অনুষ্ঠিত কৰিব তাৰপিছত দুই নম্বৰত কোৱা হৈছে দ্য ষ্টুডেণ্ট এপেয়াৰিং দিছ একজামিনেশ্যন উইল গেটছ দ্য কুৱেশ্যন পেপাৰ হুৱেৰ ৰিকুৱাৰ্ড ইমেজেছ মেপছ এণ্ড অল ইনষ্ট্ৰাকশ্যন এটচেট্ৰা উইল বি প্ৰভাইডেড অৰ্থাৎ যিসকল ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিব তেওঁলোকক যি কুৱেশ্যন পেপাৰ আছে কুৱেশ্যন পেপাৰসমূহ প্ৰভাইড কৰা হ'ব আৰু যি ইমেজ আছে মেপছ আছে বা ইনষ্ট্ৰাকশ্যন আছে সকলোবিলাক প্ৰভাইড কৰা হ'ব তিনি নম্বৰত কোৱা হৈছে ষ্টুডেণ্টছ নিড টু হেভ টু ডিভাইচ ডিউৰিং একজাম ওৱান ডিভাইচ লেপটপ ডেক্সটপ উইথ ৱেব কেমেণ্ড অডিঅ' ফেচিলিটি ফৰ গুগল মিট ইন উই উইথ অডিঅ' অন এণ্ড ছেকেণ্ড ডিভাইচ ফৰ গেটিং দ্য কুৱেশ্যন পেপাৰ টেকিং পিকচাৰ এণ্ড চেণ্ডিং দ্য এনচাৰ স্ক্ৰিপ্ট ইন পি ডি এফ আপলোডিং দ্য চেম অৰ্থাৎ আপোনালোকৰ দুটা ডিভাইচ লাগিব এটাত জৰিয়তে আপোনালোকৰ ভিডিঅ' কনফাৰেন্সিং কৰা হ'ব বা ভিডিঅ' মনিটৰিং কৰা হ'ব অন্য এটাত আপোনালোকৰ কি কৰা হ'ব আপোনালোকৰ যিখন পি ডি এফ ফাইল আছে এনচাৰস্ক্ৰিপ্টৰ আপোনালোকৰ যিখন কুৱেশ্যন পেপাৰ আছে কুৱেশ্যন পেপাৰৰ পি ডি এফটো দিয়া হ'ব লগতে আপোনালোকৰ যিখন এনচাৰস্ক্ৰিপ্ট আছে এন্সাৰস্ক্ৰিপ্টৰ পি ডি এফ ফাইলটো দিব পাৰিব চাৰি নম্বৰ কোটৰত কোৱা হৈছে যে দা ইণ্টাৰ এক্সামিনেশ্যন উইল বি ৰেকৰ্ডেড থ্ৰু গুগল মিট ৰেকৰ্ডিং ফেচিলিটি ডি আৰ ফ'ৰ ডিভাইচ উইথ কেমেৰা মাইক্ৰ'ফোন ইজ নিডেড অৰ্থাৎ আপোনালোকৰ যি পৰীক্ষা আছে গোটেই পৰীক্ষাৰ প্ৰক্ৰিয়াটো গুগল মিটৰ জৰিয়তে ৰেকৰ্ডিং ফেচিলিটি থাকিব গুগল মিটতে আপোনালোকৰ ৰেকৰ্ডিং কৰা হ'ব গতিকে আপোনালোকৰ যিটো ডিভাইচ আছে ডিভাইজত কেমেৰা থাকিব লাগিব তাৰপিছত পাঁচ নম্বৰত কোৱা হৈছে এজ ন'টিফাইড বাই কণ্ট্ৰ'লাৰ অফ একজামিনেশ্যন যিও চিলেবাছ এজ বিন ৰিডিউচ ছিক্সটি পাৰ্চেণ্ট অৰ্থাৎ আপোনালোকৰ যিখন চিলেবাছ আছে চিলেবাছটো ছিক্সটি পাৰ্চেণ্টলৈকে ৰিডিউছ কৰি দিয়া হৈছে ইয়াত কোৱা হৈছে আপোনালোকৰ যি পৰীক্ষা আছে পৰীক্ষাটো অপেন বুক এক্সামিনেশ্যন হ'ব গতিকে ইয়াত লিখিছে ইট ইজ এজ ইট ইজ এন অপেন বুক এক্সামিনেশ্যন এজ প্ৰেছক্ৰাইব দ্য ইউনিভাৰ্চিটি দ্য ষ্টুডেণ্টছ কেন ইউজ বুক এণ্ড আদাৰ ৰিলেটেড মেটেৰিয়েলছ উইথ দেম ফৰ ৰাইটিং দ্য এনচাৰ As this ইজ এ প্ৰেক্টিকেল এক্সামিনেশ্যন ডে' শ্বুড কিপ মেটেৰিয়েলছ ৰাইট লাইক জিঅেৰিয়েল বক্স স্কেলছ পেঞ্চিল গ্ৰাফ পেপাৰ অৰ্থাৎ ইয়াত আপোনালোকে কি কি ৰাখিব পাৰিব কি কি ৰাখিব নোৱাৰিব সেইটো কোৱা হৈছে কিন্তু পৰীক্ষা আৰম্ভ হোৱাৰ আগতে আপোনালোকে সকলোবিলাক লগত ৰাখিব পাৰিব বুলি কৈছে সকলোবিলাক লগত ৰাখিব লাগিব বুলি কৈছে তাৰপিছত সাত নম্বৰত কৈছে অন ৰিচিভ দ্য কুৱেশ্যন পেপাৰ দ্য ষ্টুডেণ্ট শুড কেয়াৰফুলি গ' থ্ৰু দা ইনষ্ট্ৰাকশ্যন আপোনালোকে যেতিয়া কুৱেশ্যন পেপাৰখন পাব তাৰ পিছত আপোনালোকে যি ইনষ্ট্ৰাকশ্যন দিয়াইছে ইনষ্ট্ৰাকশ্যনখিনি ভালদৰে চাব লাগিব ইনষ্ট্ৰাকশ্যনখিনি ফ'ল' কৰিব লাগিব আঠ নম্বৰত কোৱা হৈছে দ্য ষ্টুডেণ্টছ হেভ টু ৰাইট এণ্ড ডু মেপিং ৱৰ্ক ইন এইফোৰ চাইজ পেপ পেপাৰছ অন ওৱান চাইড অনলি উইথ ব্লেক বল পইণ্ট পেন আৰু পেঞ্চিল অৰ্থাৎ আপোনালোকে এইফুৰ ছাইজতে মেপ আঁকিব লাগিব সকলোবিলাক কৰিব লাগিব এয়া মেক্সিমাম টেন এ ফৰ পেজেছ কেন বি ইউজ ফৰ এনচাৰিং দ্য এনচাৰ স্ক্ৰিপ্ট অৰ্থাৎ আপোনালোকে দহটা পেজহে ইউজ কৰিব পাৰিব এঘাৰ নম্বৰত কোৱা দহ নম্বৰত কোৱা হৈছে দ্য ষ্টুডেণ্টছ ৱাইল্ড এপেয়াৰিং দ্য একজামিনেশ্যন আনটিল চেণ্ডিং দ্য এনচাৰ স্ক্ৰিপ্ট এৰ হেভ টু কিপ দিয়াৰ কেমেৰা অন ছাচ এ পজিচন ডেট দে আৰ ফুলি ভিজিবল এলং উইথ দিয়াৰ ৰিটাৰ্ণ পেজেছ অল দ্য টাইম ডিউৰিং দ্য একজামিনেশ্যন অৰ্থাৎ যিহেতুকে যিসকল ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিব তেওঁলোকৰ যি এনচাৰ স্ক্ৰিপ্ট যেতিয়ালৈকে তেওঁলোকে যেতিয়ালৈকে এঞ্চাৰ স্ক্ৰিপ্টসমূহ আপলোড নকৰে তেতিয়ালৈকে তেওঁলোকৰ কেমেৰাটো অন থাকিব লাগিব আৰু কেমেৰা এনেকুৱা এটা পজিশ্যনত ৰাখিব লাগিব যাতে তেওঁলোকৰ যিটো এনচাৰস্ক্ৰিপ্ট আছে এনচাৰস্ক্ৰিপ্টটো ভিজিবল হৈ থাকে গোটেই পৰীক্ষাৰ প্ৰক্ৰিয়াটোত এতিয়া চাওক দিয়াৰ উইল বি এ পেজ ক'ডিং প্ৰচিডিউৰ ডেট ষ্টুডেণ্টছ নিড টু ফল' ষ্টুডেণ্টছ শ্বুড গিভ পেজ নাম্বাৰ টু ইটছ পেজেছ দে হেভ টু ৰাইট একজাম মিনিষ্ট নেম বি এ বি এছ চি ছিক্স ছেমিষ্টাৰ এন জিঅ'গ্ৰাফি ট' ইন টপ মিডেল এক্সামিনেশ্যন ৰোল নাম্বাৰ ইন টপ ৰাইট কৰ্ণাৰ এণ্ড পেপাৰ ক'ড নাম্বাৰ পেপাৰ টাইটেল টপ লেফ্ট কৰ্ণাৰ উইথ ডেট অফ এক্সামিনেশ্যন দেড মেনচন দ্য কুৱেশ্যন নাম্বাৰ ক্লিয়াৰলি অৰ্থাৎ তেওঁলোকে কি এক্সামিনেশ্যন নেমটো দিব লাগিব তাৰপিছত ৰোল নাম্বাৰ দিব লাগিব পেপাৰ ক'ড দিব লাগিব পেপাৰ টাইটেলটো দিব লাগিব লগতে পৰীক্ষাৰ ডেটটো দিব লাগিব আৰু তেওঁলোকে কুৱেশ্যন নাম্বাৰটো ক্লিয়াৰলি মেনচন কৰিব লাগিব ডিজিটেল লিখা হ'ব তেতিয়া যেতিয়া তেওঁলোকৰ লিখা হ'ব তেতিয়া তেওঁলোকে কি কৰিব লাগিব তেওঁলোকৰ যিটো এন্সাৰস্কিপ্ট থাকিব এনচাৰস্ক্ৰিপ্টটো পি ডি এফ ফাইললৈকে কনভাৰ্ট কৰিব লাগিব কনভাৰ্ট কৰি আপোনালোকৰ আপলোড কৰিব লাগিব এ টি এম বি তলত থাকিব লাগিব কিন্তু দ্য এনচাৰস্কিপ্ট শ্বুড নট বি এডিটেড অৰ ক্ৰপ আপোনালোকৰ যিটো এনচাৰস্ক্ৰিপ্ট থাকিব সেইটো এডিট কৰিব নোৱাৰে ক্ৰপ কৰিব নোৱাৰে দ্য ষ্টুডেণ্ট শ্বুড গিভ এ ক্লিয়াৰ ডিক্লেৰেশ্যন এট দ্য এণ্ড অফ দ্য লাষ্ট পেজ অৰ্থাৎ ইয়াত আপোনালোকৰ কি আছে লাষ্ট পেজত আপোনালোকে ডিক্লেৰেশ্যন এটা দিব লাগিব ইয়াত এনেকৈ লিখিব লাগিব অল দ্য এনচাৰ হেভ বিন ৰিটাৰ্ণ বাই মি তাৰপিছত পোন্ধৰ নম্বৰত দি আছে ষ্টুডেণ্ট মাট্ছ এনচাৰ্ড ডেয়াৰ অ'ন নেটৱৰ্ক ডেম চেলভ এণ্ড দেয়াৰ উইল বি নট এনি কনচিডাৰেশ্যন লেটাৰ ফৰ নেটৱৰ্ক ফেইলিয়াৰ অৰ্থাৎ আপোনালোকৰ যি নেটৱৰ্ক আছে নেটৱৰ্কটো নিজে ভালনে বেয়া সেইটো নিজে এনচড কৰিব লাগিব ইয়াত কোনো ধৰণৰ কনচিডেচন কৰা নহয় ষোল্ল নম্বৰত কোৱা হৈছে ষ্টুডেণ্টছ আৰ এডভাইচ টু কিভ ডিয়াৰ এডভাইচ ফুল্লি চাৰ্জ টু এভইড এনি কাইণ্ড অফ ইণ্টাৰভিউচন ডিউৰিং দ্য একজাম এক্সাম পিৰিয়ড অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলৰ যিটো ডিভাইচ আছে বুলি যাতে ছাৰ্চ থাকে কাৰণ যাতে পৰীক্ষাৰ সময়ত কোনো ধৰণৰ ইণ্টাৰপিউটি ইণ্টাৰপিউচন নহয় সোতৰ নম্বৰত কোৱা হৈছে দ্য ষ্টুডেণ্টছ আৰ অলছ' এডভাইজ টু ৰিটেইন দ্য হাৰ্ড কপিছ অফ দেয়াৰ এক্সামছ এণ্ড চেন ডেম লেটাৰ আণ্ডাৰ স্কিল কভাৰ দেয়াৰ ৰেচপেক্টিভ কলেজ এণ্ড দ্য এইচ ডি আৰ কলেজ ইজ কনচাৰচিয়েল দ্য চেম টু দ্য কণ্ট্ৰলৰ অফ একজামনেচন গুৱাহাটী ইউনিভাৰ্চিটি অৰ্থাৎ যিসকল ছাত্ৰ ছাত্ৰীয়ে লিখিলে এণ্ড ছাছক্ৰিপ্টটো লিখিলে সেই হাৰ্ড কপিটো তেওঁলোকৰ লগত আহিব দিছে আৰু তেওঁলোকৰ কলেজত পঠাব দিছে সেইটো ভালদৰে কভ কভাৰ্ড চিল কৰি কিনে মানে এনভলভত ভৰাই কিনে আৰু ৰেচপেক্টিভ কলেজ আৰু হেডে কি কৰিব লাগিব সেইটো কণ্ট্ৰলৰ এক্সামিনেশ্যন গুৱাহাটী ইউনিভাৰ্চিটিলৈকে পঠাব লাগিব গতিকে এইখিনিয়ে আছিল আপোনালোকৰ ষ্টেণ্ডাৰ্ড অপৰেটিং প্ৰচিডিউৰ লগতে ৰেডিঅ' চিলেবাটো কেনেকৈ চাব পাৰিব তাৰ ওপৰত মই ইয়াত আলোচনা কৰিলোঁ এতিয়া মই আজি লাইভ আহিম ৰাতি আঠটা বজাত গতিকে আপোনালোকৰ যদি মনত কিবা প্ৰশ্ন আছে কমেণ্ট কৰি সুধিব মই সকলোবিলাক প্ৰশ্নৰে উত্তৰ দিবৰ বাবে চেষ্টা কৰিম গতিকে এই ভিডিঅ'টোৰ পৰা এতিয়ালৈকে মই জটোক বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই হোম